সামৰণি পৰিল চাৰিদিনীয়া অসম বিধানসভাৰ গ্ৰীষ্মকালীন অধিৱেশনৰ আৰু অন্তিমটো দিনত অসম বিধানসভাত আজি গৃহীত হ'ল 16খনকৈ বিধেয়ক। অসম দক্ষতা বিকাশ বিশ্ববিদ্যালয় স্থাপনত অনুমোদন, বিধানসভাৰ মঙ্গলদৈত স্থাপন হ'ব এই বিশ্ববিদ্যালয়। ৰাজ্য নিবনুৱাসকলক দক্ষতা বিকাশৰ ক্ষেত্ৰত বিশেষ ভূমিকা ল'ব। মৰাণ মটক স্বায়ত্তশাসিত পৰিষদ গঠনতো অনুমোদন জনোৱা হয়। আলোচনা কালত ছয় জনগোষ্ঠী জনজাতিকরণের প্রসঙ্গ উত্থাপন হয়। জনজাতিকরণের রাজ্য সরকারের নির্বাচনী তোপ আখ্যা দিয়ে রকিবুল হুসেনে। এই সন্দর্ভ আমি প্রথমেই মরাণ মটক স্বায়ত্তশাসিত পরিষদ সমান্তরালক কমতাপুরক মন্ত্রী চন্দন রহমায় কি মন্তব্য আগবাইছে প্রথমে আগবাই লো মন্ত্রীগুলির মন্তব্য। এটা ঐতিহাসিক পদক্ষেপ সর্বানন্দ সোণোৱাল ডাঙরের নেতৃত্বত আমার সরকারে মৰাণ অটোনমাস কাউন্সিল, মটক অটোনমাস কাউন্সিল আৰু আমাৰ কমতাপুৰ অটোনমাস কাউন্সিল বিল আজি পাছ হ'ল। তো গতিকে অসমৰ বুকুত আৰু তিনিওখন স্বায়ত্ত শাসিত পৰিষদ অটোনমাস কাউন্সিল সৃষ্টি হ'ল আৰু এইখন কাউন্সিলে সমূহ আমাৰ জাতি জনগোষ্ঠী সেই অঞ্চলৰ আৰ্থ সামাজিক শৈক্ষিক অর্থনৈতিক আর বিভিন্ন কলা কৃষ্টি সাংস্কৃতি ভাষা সাহিত্য বিকাশ করার ক্ষেত্রে এই কাউন্সিলে যথেষ্ট অগ্রগণী ভূমিকা লব পাৰিব। আর ঠিক তেনেকেই বহুতো পিছপরা অঞ্চল তথা উন্নয়ন সাধন করার ক্ষেত্রে এটি সম্ভব হব। কমতাপুর কাউন্সিলখন হল অবিভক্ত গোলপাড়া জেলা, যিখিনি অঞ্চল ইতিমধ্যে ৰাভা হাছুং অটোনমাস কাউন্সিল হল তাক বাদ দি পেলাই আৰু যিখিনি অবিভক্ত জিলা গোৱালপাৰা জিলা হিচাপত বিটিচি যিটো হল সেইটো এক্সক্লুড, সেইটো বাদ দি পেলাই বিটিচি আৰু ৰাভা হাছুং অঞ্চলটো বাদ দি পেলাই অবিভক্ত গোৱালপাৰা জিলাটো লৈ কমতাপুৰ কাউন্সিল গঠন কৰা হয়। 16খন বিধেয়ক আৰু সমান্তৰালকৈ বিভিন্ন বিষয়ত যি আলোচনা কৰা হৈছে আজি বিধানসভাৰ মজিয়াৰ অন্তিমটো দিনত আৰু এই সমগ্ৰ বিষয় সন্দৰ্ভত কেতবোৰ বিষয়ত বিৰোধীয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত এই মুহূৰ্তত আমি আগবঢ়াইছোঁ দেৱব্ৰত শইকীয়া আৰু ৰূপজ্যোতি কুৰ্মীৰ মন্তব্য। জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি এই বিজেপি চৰকাৰে 2014 চনতে প্ৰতিশ্ৰুতি দিছিল আৰু 2016 চনতো প্ৰতিশ্ৰুতি দিছিল। তেখেতসকলৰ যি নিৰ্বাচনী ভিজন ডকুমেণ্ট তাত উল্লেখ আছিল আৰু ছমাহৰ ভিতৰত জনজাতি জনগোষ্ঠী জনজাতিকৰণ কৰিম বুলি কৈছিল। ইয়াৰে ভিতৰত আজি যি অটোনমাস কাউন্সিল দিয়া হ'ল তাৰ পৰা চাহ জনজাতি, আহোম, টাই আহোম আৰু চুতীয়া জনগোষ্ঠীক বঞ্চিত কৰা হৈছে প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল আমাৰ যোৱা সময়ছোৱাত এই 2016 চনৰ বিধানসভাৰ পূৰ্বে আমাৰ অসম বিধানসভাই কেইবাবাৰো বিধানসভাত সৰ্বদলীয় প্ৰস্তাৱ লৈছে যে ভাৰত চৰকাৰে অসমৰ এই ছয় জনগোষ্ঠী লগতে সিংফুসকলক জনজাতি মৰ্যাদা প্ৰদান কৰিব লাগে আৰু কোচ ৰাজবংশীসকলক তিনিবাৰকৈ অধ্যাদেশ জাৰি কৰি 1993 চনত সেই সময়ত দিয়া হৈছিল। কিন্তু তাৰ পৰৱৰ্তী সময়ত আমি এই চৰকাৰখনে বিজেপি দলে অসমৰ ছয় জনগোষ্ঠীক 2014 চন 2016 চনত নিৰ্বাচনী প্ৰতিশ্ৰুতি দিয়াৰ পিছতো প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সভাসমূহত এই কথা ঘোষণা হোৱাৰ পিছতো আজিলৈকে বঞ্চিত কৰি আছে আৰু এই ক্ষেত্ৰত কোৱা হয় যে RGI ৰিপৰ্ট নাই। আজি ছয় জনগোষ্ঠীৰ যিটো দাবী আছিল আজি 2000 চনৰ আগৰ পৰা আজি তিনিটাকে ভূমিপুত্ৰ সন্তানক মৰাণ মটক আৰু কোচ ৰাজবংশীসকলক অটোনমাস কাউন্সিল দি বাকী তিনিটা সন্তানক যিটো বঞ্চিত কৰি আজি ব্ৰিটিছৰ দিনলৈ এই চৰকাৰ ঘূৰি গৈ ব্ৰিটিছৰ দিনৰ যোনটো ডিভাইড এণ্ড ৰুল পলিচি আজি প্ৰয়োগ কৰিছিল। বৰ্তমান ছয়জন গোষ্ঠীৰ এই যিটো আন্দোলন এইটো স্তব্ধ ৰাখিবৰ কাৰণে এওঁলোকৰ মাজত ভাগ ভাগ কৰিবৰ কাৰণে আজি তিনিটি সন্তানক আজি অটোনমাস কাউন্সিল দিছে, তাক আদৰণি জনাইছোঁ। যদিও বাকী তিনিটি যি জনগোষ্ঠীক আজি আহোম, আজি চুতীয়া আৰু বৃহত্ত চাহ জনগোষ্ঠীৰ লোকসকলক যি প্ৰতাৰণা কৰিছে এই চৰকাৰে আজি ইয়াত আমি বিজেপি দলৰ চৰকাৰখনে গুৱাহাটী
আর এনেদরে আজি অন্ত পৰিল বৰ্ষাকালীন অধিবেশন চাৰিদিনীয়া বৰ্ষাকালীন অধিবেশনৰ সামৰণি পৰিল ইতিমধ্যে আমি জনাইছো 16খনকৈ বিধেয়ক আজি গৃহীত হয় বিধানসভাৰ মজিয়াত আৰু চাৰিদিনীয়া বৰ্ষাকালীন অধিবেশনৰ তাৎপৰ্য কেনেকুৱা আছিল আজি দিনটোত কি কি বিষয়ৰ ওপৰত বিশেষভাৱে আলোচনা কৰা হল বিৰোধীৰ প্ৰতিক্ৰিয়া বিৰোধীৰ ভূমিকা কি আছিল সকলো বিষয় জানিবলৈ মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ দুগৰাকী সাংবাদিক আছে এই মুহূৰ্তত সম্প্ৰচাৰত ৰাজু বৰুৱা আৰু বলেন ভট্টাচাৰ্য ৰাজু আৰু বলেন আহিছো আপোনালোকৰ কাষলৈ চাওক জয়ন্ত বিধানসভাৰ আজি চতুৰ্থটো দিন আছিলে আৰু চতুৰ্থটো দিনৰ ইতিমধ্যে সামৰণি পৰিছে বিধানসভা আৰু চাৰিটা দিন আমি 31 আগষ্টৰ পৰা আজি 3 ছেপ্টেম্বৰলৈকে 4 দিন চলিছে বিধানসভা আৰু বিধানসভাত এইবাৰ যদি চোৱা যায় 4টা দিনৰ ভিতৰতে কিন্তু বহু গুৰুত্বপূৰ্ণ বিধেয়ক এবাৰ সদনত উত্থাপন হৈছে তাৰ ভিতৰত আমি যদি চাওঁ আজিৰ দিনটোতে আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ কথাটোৱে হৈছে যে মৰাণ মটক আৰু কমতাপুৰ এই 3খন স্বায়ত্তশাসিত পৰিষদ ইতিমধ্যে গঠন হৈছে যদিও ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰসংগটো আছিল কিন্তু ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত 3টা জনগোষ্ঠীক ইতিমধ্যে বাদ দি 3টা জনগোষ্ঠীক এনেধৰণৰ স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হৈছে যাক লৈ বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ঠিক একেদৰে শাসকীয় দলৰ ফালৰ পৰা কোৱা হৈছে বা চন্দন বৰ্মাই কৈছে যে এয়া আজিৰ দিনটোৰ বাবে ঐতিহাসিক এইটো দিন আৰু আপুনি যিহেতু বলেন ভট্টাচাৰ্য মোৰ সতীৰ্থ সাংবাদিকে আপুনি ভিতৰত আছিলে গতিকে আজিৰ দিনটোত আপুনি কেনেকুৱা ধৰণৰ কি কি দেখিলে তাত নিশ্চয়কৈ আজি গুৰুত্বপূৰ্ণভাৱে 16খন বিধেয়ক আছিলে আৰু 16খন বিধেয়কৰ ভিতৰত যদি চাবলৈ যায় তেতিয়াহ'লে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ৰ ভিতৰত আছিলে স্বায়ত্তশাসিত পৰিষদ গঠন কৰাৰ যি 3খনকৈ আছিলে মৰাণ মটক আৰু কমতাপুৰ অবিভক্ত গোৱালপাৰা জিলাক সামৰি লৈ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হৈছে আৰু তাক বিশেষকৈ শাসক পক্ষই আদৰণি জনাইছে আৰু একে সমানে কিন্তু বিৰোধীয়েও ইয়াক আদৰণি জনাইছে যদিও বা তেখেতসকলে কোৱা হৈছিলে যে জনজাতিকৰণৰ প্ৰক্ৰিয়াটো আজিৰ তাৰিখত কি পৰ্যায়ত আছে সেয়া শাসক পক্ষক বিচাৰিছিলে আৰু তেনে অৱস্থাত বিশেষকৈ মন্ত্ৰী চন্দন ব্ৰহ্মই এই কথা উল্লেখ কৰিছে যে যিহেতুকে সমগ্ৰ বিষয়টো এই মুহূৰ্তত বিচাৰাধীন হৈ আছে তেনে অৱস্থাত বাকী ক্ষেত্ৰত যাতে এই বাকী স্বায়ত্তশাসন ঘোষণা কৰি বাকী 3টা জনগোষ্ঠীক যাতে অধিকভাৱে উন্নত কৰিব পাৰি তাৰ পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰা হৈছে আৰু অনাগত দিনত হয়তো তেনেকুৱা জনগোষ্ঠী জনজাতিকৰণ হয়তো সম্ভৱ হৈ উঠিব পাৰে আৰু তেতিয়াহ'লে হয়তো এই সকলো ব্যৱস্থা লোৱা হ'ব কিন্তু তাৰ সমানে কোৱা গৈছে যে বিৰোধীৰ পক্ষৰ পৰা এটা কথা কোৱা হৈছে যে মাথোন যদি 3টা সন্তানক যদি উপকৃত কৰা হয় বাকী 3টা সন্তানক বঞ্চিত কৰা হ'ব নেকি তাকে লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে বিশেষকৈ ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা কৈ অহা হৈছিলে যিহেতুকে বাকী 3টা জনগোষ্ঠীকে আজি জনজাতিকৰণ বা স্বায়ত্তশাসন ঘোষণা কৰা হ'ল তেনে অৱস্থাত বাকী 3টা জনজাতিক বঞ্চিত কৰা হ'ব নেকি এই বিষয়টো মূলতঃ এক ডাঙৰ প্ৰশ্ন উঠিছিল আৰু সদনত এই বিষয়টো এক তুমুল চৰ্চাও লাভ কৰিছিলে ঠিক একে সময়তে কোৱা হৈছে যে বিৰোধীৰ তৰফৰ পৰা কোৱা হৈছে স্বায়ত্তশাসন দিয়াৰ সমানে যিসমূহ বিভিন্ন স্থায়ী বিশেষে থকা সেইসমূহ জনজাতি সেইসমূহক এতিয়া যদি আমি চাওঁ তেনেহ'লে বলেন ৰাভা হাছঙৰ কথাটো আছে যে গোৱালপাৰাত ৰাভা হাছং আছে ঠিক একেদৰে আমি যদি চাওঁ তেনেহ'লে BTC-ৰ বিভিন্ন এৰিয়া সামৰি লৈছে গতিকে কোচ ৰাজবংশীক যেতিয়া স্বায়ত্ত শাসন দিবলৈ যাব লখিমপুৰত থকা কোচ ৰাজবংশীসকলে পাব জানো নিশ্চয়কৈ এই ক্ষেত্ৰত বিৰোধীৰ পৰা কোৱা হৈছিলে যে এটা ছেটেলাইট ব্যৱস্থাৰ জৰিয়তে যাতে বাকী সকলোখিনি খণ্ড বিখণ্ডকৈ থকা যিসমূহ জনজাতিৰ সেই লোকসকলক যাতে একত্ৰিত কৰিব পাৰে বা তেখেতসকলক উন্নয়ন কৰিব পাৰি তাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে চৰকাৰক পৰামৰ্শ আগবঢ়াইছে এই ক্ষেত্ৰত কিন্তু বিভাগীয় মন্ত্ৰীগৰাকীয়েও কিন্তু এই বিষয়টো আদৰণি জনাইছে আৰু হয়তো পৰৱৰ্তী সময়ত তাৰ বিষয়ে হয়তো সংযোজন কৰা হ'ব আৰু বাকীসমূহ জনজাতিক ক্ষেত্ৰত সকলো বিষয় হয়তো সামৰি লোৱাৰ পদক্ষেপ এটা দেখিব পোৱা গৈছে এইবাৰ যিহেতু কোভিড প্ৰটকল মানি গোটেই বিধানসভাখন চলিছে 4টা দিন কোভিড প্ৰটকলৰ মাজেৰে চলিছে কিমানমান আজিৰ দিনটোত আপুনি তাত যিহেতু ভিতৰত উপস্থিত আছিলে কিমানমান তাত জনপ্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে চাওক প্ৰথম দিনাখনৰ পৰা আমি দেখিবলৈ পাইছোঁ যে যিহেতুকে 50% জনপ্ৰতিনিধি উপস্থিত থকা এটা লোৱা হৈছিল আৰু সেয়া আচলতে দলীয়ভাৱে আৰু তেনে অৱস্থাত দেখিব পোৱা গৈছে আৰু যিসকল বিভাগীয় মন্ত্ৰীৰ আচলতে প্ৰশ্নৰ উত্তৰ আছিলে সেইসকল মন্ত্ৰীহে সদনৰ মজিয়াত উপস্থিত আছিলে তেনে সময়ছোৱাত আজিও আমি দেখিবলৈ পাইছোঁ প্ৰায় 40গৰাকীও অধিক জনপ্ৰতিনিধি উপস্থিত আছে পূৰ্বতেও এই সংখ্যা কিন্তু আমি দেখিব পাওঁ যে ঠিক তেনে এটা পৰিৱেশে দেখিব পোৱা যায় যে অধিক সংখ্যক জনপ্ৰতিনিধি সদনৰ মজিয়াত উপস্থিত থকাটো খুব কম দেখিব পোৱা যায় আৰু তেখেতসকলে নিজৰ প্ৰশ্নও আচলতে খুব কম দেখিব পোৱা গৈছে যাৰ ফলত আমি ইয়াৰ পূৰ্বৰ বিধানসভাত আমি দেখিবলৈ পাইছিলোঁ যে শেষৰ দিনটোত আনকি বিধায়কৰ কোনো ধৰণৰ প্ৰশ্নই নাছিলে গতিকে তেনে এটা পৰিৱেশ কিন্তু তাৰ মাজতে কোভিড প্ৰটকল মানি যিধৰণৰ এটা পৰিৱেশ যিধৰণৰ সদনৰ মজিয়াত এইবাৰ প্ৰশ্ন উত্থাপন কৰিলে যথেষ্টখিনি আশাপ্ৰদ এটা ফলাফল দেখিব পোৱা গৈছে মুঠতে এবাৰ যিখন বিধানসভা হৈ গ'ল অধিৱেশন হৈ গ'ল সেই অধিৱেশনখন অসমৰ ৰাইজৰ হিতে হ'ব
নিশ্চয়কৈ এয়া ক'ব পাৰি আৰু বিশেষকৈ বিধেয়কসমূহ গৃহীত হোৱা বা বিধেয়কসমূহ অনুমোদন জনোৱাটোৱে নিশ্চিতভাৱে এটা প্ৰমাণ কৰিব পাৰি যে এইসমূহ কাৰ্যৰত যিহেতুকে চৰকাৰখনৰ বেছিদিন নাই গতিকে এনে অৱস্থাত এইখন চৰকাৰৰ সময়ছোৱাতে এতিয়াই অনুমোদন জনোৱাৰ পিছতে যদি বিভাগীয় তৰফৰ আইনত পৰিণত কৰি এতিয়া কাৰ্যব্যৱস্থা গ্ৰহণ কৰে জনসাধাৰণ নিশ্চিতভাৱে ইয়াৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ জনাইছোঁ বলেন। আৰু জয়ন্ত, এনেধৰণেই আমি আজিৰ দিনটোত উপস্থিত আছিলোঁ আৰু আজি চতুৰ্থটো দিন ইতিমধ্যে সামৰণি পৰিছে অসম বিধানসভাৰ এই অধিৱেশনৰ। আৰু অধিৱেশনৰ শেষৰ দিনটোত নিশ্চয়কৈ মৰাণ, মটক আৰু কোচ ৰাজবংশী যিসকল আছে, যিহেতু তিনিখন স্বায়ত্তশাসিত পৰিষদ গঠন কৰা হৈছে, এই তিনিখন স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত যিসকল লোক আছে সেই লোকসকল নিশ্চয়কৈ উপকৃত হ'ব। জয়ন্ত হয়।